Namaskar. এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস সমগ্ৰ ৰাজ্যৰ 19খন জিলাৰ লগতে মৰমৰ যোৰহাটৰ অধীনত যোৰহাট জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত অসম চিকিৎসা সেৱা সন্থাৰ কাৰ্যালয়ত পালছ পলিঅ' প্ৰতিষেধক প্ৰদান অনুষ্ঠানটি শুভাৰম্ভ কৰে জিলা আয়ুক্ত পুলক কুমাৰ মহন্তই নিউজ নাৰ ৰিপৰ্ট সমগ্ৰ ৰাজ্যৰ 19খন জিলাৰ লগতে মৰমৰ যোৰহাটৰ অধীনত যোৰহাট জিলা স্বাস্থ্য বিভাগৰ উদ্যোগত অসম চিকিৎসা সেৱা সন্থাৰ কাৰ্যালয়ত পালছ পলিঅ' প্ৰতিষেধক প্ৰদানৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে জিলা আয়ুক্ত পুলক কুমাৰ মহন্তই জিলা আয়ুক্তগৰাকীয়ে উপৰাষ্ট্ৰীয় পালছ পলিঅ' প্ৰদান অনুষ্ঠানৰ শুভাৰম্ভণি কৰি এই পালছ পলিঅ' টীকাকৰণৰ লগত জড়িত চিকিৎসক চিকিৎসাকৰ্মী নাৰ্ছ আশাকৰ্মী অংগনবাড়ী কৰ্মীৰ লগতে সংশ্লিষ্ট পালছ পলিঅ' প্ৰদানৰ লগত জড়িত সকলোকে নিষ্ঠা আৰু সততাৰে নিজৰ কাৰ্য সম্পাদন কৰাৰ বাবে আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰে উক্ত পালছ পলিঅ' প্ৰদান অনুষ্ঠানত যোৰহাট জিলা পৰিষদৰ সভাপতি ৰঞ্জন কুমাৰ শইকীয়া স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক জিলা প্ৰতিষেধক বিষয়া চিকিৎসকসকলৰ লগতে ভালেসংখ্যক শিশু আৰু শিশুৰ অভিভাৱকসকল উপস্থিত থাকে উল্লেখযোগ্য যে তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা পালছ পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচীত যোৰহাট জিলাই 81% সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে আচলতে আমি যোৱাকালি 10 ডিচেম্বৰৰ পৰা আমাৰ প্ৰগ্ৰামটো আৰম্ভ হৈছে যোৱাকালি আমাৰ বুথত সেই কেন্দ্ৰত আমাৰ কৰা হৈছিলে পলিঅ' প্ৰগ্ৰামটো গতিকে তাতে আমাৰ যিসকল 5 বছৰ বয়সৰ তলৰ ল'ৰা ছোৱালী আহিছে সকলোকে অনা হৈছিলে আৰু কেন্দ্ৰীয়ভাৱে আমাৰ মাননীয় জিলা আয়ুক্ত মহোদয়ে আমাৰ আৰমানত এইটো আমি নিৰ্দেশ কৰিছে আৰু লগতে এ ডি চি ছাৰ আছিলে আমাৰ জিলা পৰিষদৰ চেয়াৰমেন আছিলে ডিষ্ট্ৰিক্ট ইউনাইটেশ্যন অফিচাৰৰ লগতে আমি ডিষ্ট্ৰিক্টৰ অফিচাৰসকল আছিলে ডিপাৰ্টমেণ্টৰ মানুহসকল আছিলে আৰু তাৰপৰা শুভাৰম্ভ কৰাৰ পিছত আমাৰ কালি এজে হ'ল গোটেই দিনটো আমি দেখিছোঁ মানে বাগানবিলাকতে আমি ঘূৰিছোঁ কিছুমানৰ তেওঁলোকৰ যিটো পাব্লিকৰ ৰেচপন আছিলে বহুত ভাল আছিলে গতিকে প্ৰায় আমি প্ৰায় 81% আমাৰ যিহেতু টাৰ্গেটটো 1,34,802 আছে আমি প্ৰায় 81% তাৰমানে 1,00,000 আমি 1,09,514 আমি কৰিছোঁ কালি গতিকে যিটো ইনপুট আমি ৰিচিভাৰ পাইছোঁ মানে আমাৰ সাধাৰণতে যেতিয়া আমি 80% আমি ফাৰ্ষ্ট ডে কৰোঁ 20% সময়তে আমাৰ প্ৰায়ে থাকে কিন্তু এইবাৰ আমাৰ অলপ ভাল হৈছে যোৱাবাৰ তুলনাত আমি এইবাৰ 100% কভাৰ কৰিব পাৰিম বুলি ভাবিছোঁ এতিয়ালৈকে কোনো ৰেজিষ্টেণ্ট কেছ আমি খবৰ পোৱা নাই যিটো আমাৰ নেশ্যনেল ইমিউনাইজেশ্যন ছাবনেশ্যনেল ইমিউনাইজেশ্যন ডে পলিঅ' প্ৰগ্ৰেম চলি আছে তেওঁলোকক ভেকচিন খুৱাইছে গতিকে মই এতিয়া আমাৰ এটা শ্লাম এৰিয়াত এটা যিটো লাটিত কাৰণ বুলি কয় যোৱা দিছিলোঁ গতিকে তাতে টাইমত আমি সেই হেৰিতে আছোঁ আপোনালোকে শুনিবলৈ পাইছে যে নামাজটো কৰি আছে এতিয়া দুপৰীয়া হৈছে কৰ্মীসকলে আজি ঘৰে ঘৰে গৈছে আছে তাত যিবিলাক কালি ৰৈ গৈছে তাত দুটা কৈছে এতিয়ালৈকে কেইজন গতিকে তেওঁলোকে সাধাৰণতে আমাৰ বুথবিলাকত নাযায় আৰু এনেকুৱাবিলাক আমি কভাৰ কৰিলে এইবিলাকত আমাৰ ইমান অসুবিধা নহয় যিহেতু গতিকে শ্লামতে আমাৰ অকণমান অসুবিধা হয় গতিকে হৈছে আজি ডাইৰেক্টৰ যোগেদি আমি তেওঁলোকৰ লগত আমি আহিছোঁ যাতে আমি কোনো ৰেজিষ্টেণ্ট কেছ নোপোৱাকৈ আমি কৰিব পাৰোঁ সাধাৰণতে আমি এতিয়ালৈকে কোনো ৰেজিষ্টেণ্ট পোৱা নাই সেইটো কাৰণে আমি ভাবিছোঁ যে আমাৰ ইয়াতে যদি আমি শ্লামতে আমি অলপ ছাকচেছ হ'ব পাৰোঁ তেতিয়াহ'লে আমি আমাৰ এই প্ৰগ্ৰেমটো আমি শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও